এখন চিকিৎসালয়ত এটা নবজাতকৰ মৃত্যু হয়। মৃত্যুৰ কাৰণ হৈছে চিকিৎসা সেৱাৰ সঁজুলিসমূহ অচল হৈ পৰিছিল। চিকিৎসা সেৱাৰ সঁজুলিসমূহ অচল হৈ কিয় পৰিছিল? বিদ্যুৎ যোগান বন্ধ হৈ গৈছিল। বিদ্যুৎ যোগান কিয় বন্ধ হৈ গৈছিল? যিটো জেনেৰেটৰ সেই চিকিৎসালয়খনৰ জেনেৰেটৰটোৰ পৰিচালিত হ'বলৈ যি শেষ টোপাল ইন্ধনৰ প্ৰয়োজন, সেই শেষ টোপাল ইন্ধন শেষ হৈ গৈছিল। প্ৰশ্ন হয় এই চিকিৎসালয় ক'ত? অৱধাৰিত উত্তৰটো হৈছে এই চিকিৎসালয় গাজা চহৰত, গাজা ষ্ট্ৰীপৰ গাজা চহৰত, যিখন চহৰক ইজৰাইলী সেনাই ঘেৰাও কৰি লৈছে আৰু চহৰখনৰ চিকিৎসালয়, মছজিদ, স্কুলসমূহক উপৰ্যু কৰি আক্ৰমণ কৰিছে। চিফা নামৰ এই চিকিৎসালয়খনৰ আবু চেলমিয়া নামৰ এজন চিকিৎসকে জনোৱা মতে কেৱল সেই নৱজাতকটিয়ে নহয়, পাঁচজন আৰু লোকৰ মৃত্যু হৈছে আৰু সেই পাঁচজন লোকৰ চিকিৎসা চলি আছিল আই চি ইউত। চিকিৎসা সেৱাত ব্যৱহাৰ হোৱা সঁজুলিসমূহ বন্ধ হৈ যোৱাৰ কাৰণে তেওঁলোকৰো মৃত্যু হৈছে। এতিয়া প্ৰশ্ন হয় ইজৰাইলে চিকিৎসালয়সমূহক কিয় আক্ৰমণ কৰিছে? ইজৰাইলে দিয়া ভাষ্য মতে সেই চিকিৎসালয়সমূহ হামাছৰ শিবিৰলৈ ৰূপান্তৰ হৈছে। চিকিৎসালয়সমূহৰ তলত হামাছে বাংকাৰ নিৰ্মাণ কৰি আত্মগোপন কৰিছে আৰু ইজৰাইলক প্ৰত্যাক্ৰমণ কৰিবলৈ উচিত সময়ৰ সন্ধান কৰি আছে আৰু যেতিয়া উচিত সময় পাইছে প্ৰত্যাক্ৰমণ কৰিছে, যাৰ ফলশ্ৰুতিত ইজৰাইলে উপৰ্যু পৰি সেই চিকিৎসালয়সমূহক আক্ৰমণ কৰিছে। ইজৰাইলে লগতে কৈছে যদিহে নিৰপৰাধী লোকৰ মৃত্যু হৈছে, ইয়াৰ এই মৃত্যুৰ কাৰণ কিন্তু হামাছেই। ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে ক'ব বিচাৰে হামাছে মানৱ ঢাল ব্যৱহাৰ কৰিছে, যিসমূহ নিৰপৰাধী লোক তেওঁলোকক সন্মুখত ৰাখি আত্মগোপন কৰি আছে নতুবা প্ৰত্যাক্ৰমণ কৰিছে। এয়া হৈছে শেহতীয়া অবৰ্ণনীয় পৰিস্থিতি গাজা ষ্ট্ৰীপৰ। এতিয়ালৈকে 11,700 লোকৰ মৃত্যু হ'ল, যি 1400 লোকৰ মৃত্যু হৈছিল, ইজৰাইলৰ লোকৰ মৃত্যু হৈছিল, সেই মৃত্যু সেই অক্টোবৰৰ 7 তাৰিখৰ অভিশপ্ত শনিবাৰটোতে হৈছিল। বাকীসকল লোক গাজাৰ স্থানীয় নিবাসী। 11,070 জনৰ লোকৰ ভিতৰত কিমানজন লোক হামাছৰ সদস্য আৰু কিমানজন লোক নিৰপৰাধী বা হামাছৰ সৈতে সম্পৰ্ক নথকা লোক, এই পৰিসংখ্যা আহি পৰা নাই। কিন্তু 11,070 জনৰ ভিতৰত 2/3 হৈছে মহিলা আৰু শিশু। ফ্ৰান্সৰ ৰাষ্ট্ৰপ্ৰধান ইমানুৱেল মেক্ৰনে যুদ্ধবিৰতিৰ পোষকতা কৰিছে। মাৰ্কিন যুক্তৰাষ্ট্ৰই প্ৰতিদিনে একাধিক ঘণ্টাৰ কাৰণে যুদ্ধখন বন্ধ হোৱাটো বিচাৰিছে যাতে যিসকল ক্ষতিগ্ৰস্ত লোক তেওঁলোক স্থানান্তৰ হ'ব পাৰে বা সাহায্য সামগ্ৰী গাজা ষ্ট্ৰীপলৈ লৈ যাব পৰা যায়। লণ্ডনত দেখা পোৱা গ'ল প্ৰতিবাদ পেলেষ্টাইনৰ সমৰ্থনত, যিটো প্ৰতিবাদত 3,00,000 লোকে অংশগ্ৰহণ কৰিলে। ইজৰাইলে কিন্তু যুদ্ধবিৰতিৰ কোনো বাৰ্তা বা কোনো ইংগিত প্ৰদান কৰা নাই। ইজৰাইলে 1 ছেকেণ্ডৰ কাৰণেও যুদ্ধ বন্ধ কৰিব বিচৰা নাই। তেওঁলোকৰ উদ্দেশ্য হামাছক নিঃশেষ কৰা। আৰৱ বিশ্বই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিবলৈ আৰম্ভ কৰিছে যদিও প্ৰত্যক্ষভাৱে যুদ্ধখনত জড়িত হোৱা নাই। কালি অনুষ্ঠিত হৈছিল অৰ্গেনাইজেশ্যন অফ ইছলামিক কোঅপাৰেশ্যনৰ এখন বৈঠক, যিখন বৈঠকত আৰৱ লীগৰ সদস্যসকলো আছিলে। মোহাম্মদ বিন ছলমান ছৌদি আৰৱীয়াৰ ৰাষ্ট্ৰপ্ৰধান, তেওঁ কিন্তু গৰিহণা দিছে যুদ্ধখনক আৰু ৰিয়াদাহত অনুষ্ঠিত হোৱা এইখন বৈঠকত ইৰাণৰ ৰাষ্ট্ৰপ্ৰধানো উপস্থিত আছিলে। তেওঁ কিন্তু ইজৰাইলী সেনাক সন্ত্ৰাসবাদী হিচাপে গণ্য কৰিবলৈ আহ্বান জনাইছে। হামাছ কেতিয়া নিঃশেষ হ'ব? হামাছৰ নিঃশেষ হোৱাৰ এই প্ৰক্ৰিয়াটোত আৰু কিমান নিৰপৰাধী লোকৰ মৃত্যু হ'ব? এই মুহূৰ্তত এই প্ৰশ্নই সকলোকে জোকাৰি গৈছে, সমগ্ৰ বিশ্বক জোকাৰি গৈছে। ইউনাইটেড নেশ্যনছে লোৱা পদক্ষেপে একো ফল ধৰা নাই।